তেনেকুৱা। আজি আমাৰ পঞ্চম দিনত ভৰি দিলে, কিন্তু আজিলৈকে অসম চৰকাৰৰ কোনো এজন উচ্চপদস্থ বিষয়ে আমাৰ খবৰ লোৱা নাই বা আমাৰ সমস্যাসমূহ সমাধান কৰাত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। আৰু সেয়েহে মাননীয় মুখ্যমন্ত্ৰীক আমি বাৰে বাৰে অনুৰোধ জনাই আহিছোঁ, বাৰে বাৰে আমি আহ্বান জনাই আহিছোঁ যে অসম গৃহৰক্ষী বাহিনী স্বেচ্ছাসেৱক কল্যাণ সন্থাৰ যি দাবী আমাৰ আপোনাৰ ওচৰত উত্থাপন কৰিছে, সেই দাবী ন্যায় আৰু ন্যায্য দাবী। আপুনি অনতিপলমে আজিৰ ভিতৰতে আমাৰ সমস্যাসমূহ গুৰুত্ব আৰোপ কৰি সমাধান কৰাৰ চেষ্টা কৰক। চাওক, আমাৰ মূল দাবী হ'ল 1947 চনৰ অসম গৃহৰক্ষী আইন, 2015 চনত সংশোধিত নিয়মাৱলী, পুনৰ সংশোধন ঘটাই কৰ্মৰত গৃহৰক্ষী স্বেচ্ছাসেৱকসকলৰ চাকৰি নিয়মীকৰণ কৰা। আৰু দুই নম্বৰতে হ'ল মহামান্য উচ্চতম ন্যায়ালয় আৰু গুৱাহাটী উচ্চতম ন্যায়ালয়ে প্ৰদান কৰা ৰায় অনুসৰি সমান কামৰ সমান মজুৰি প্ৰদান কৰা। আৰু তিনি নম্বৰতে হ'ল অসম গৃহৰক্ষী স্বেচ্ছাসেৱকসকলক কৰ্তব্যত মকলৰ ক্ষেত্ৰত যি হোমগাৰ্ড ডেভেলপমেণ্ট ছফ্টৱেৰ ছিষ্টেম কৰা হৈছে সেইটো বন্ধ কৰিব লাগে। এটা চাওক, যি সময়ত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ অসম গৃহৰক্ষী আইন সংশোধন কৰি আমাৰ চাকৰি নিয়মীকৰণ কৰিব লাগিছিল, সেই সময়ত এটা ছফ্টৱেৰ ছিষ্টেমেৰে আমাক কৰ্তব্যত মকৰলৰ ক্ষেত্ৰত যি ব্যৱস্থা কৰিছে, সেই ব্যৱস্থাৰে বৰ্তমান অসমত আত্মহত্যাৰ জোৱাৰ উঠিছে। অসমৰ এতিয়া বিভিন্ন জিলাত দুই তিনিজন ল'ৰা আত্মহত্যা কৰিলে, কৰ্তব্য নাপায়। আৰু সেয়েহে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে এই ছফ্টৱেৰ ছিষ্টেম আমি কোনো কাৰণতে মানি লোৱা নহয়। আৰু যোৱা বিধানসভাৰ প্ৰাক্ষণত, যোৱা 21ৰ বিধানসভাৰ প্ৰাক্ষণত আমাৰ মুখ্য সচিব সন্মানীয় জিষ্ণু বৰুৱাদেৱৰ লগত চাৰিবাৰকৈ আলোচনা হৈছিলে। আৰু তেখেতে আমাক সেই আলোচনাত প্ৰতিশ্ৰুতি দিছিলে যে পৰৱৰ্তী সময়ত যিকোনো চৰকাৰ, যি চৰকাৰে আহে, আমি আপোনালোকক প্ৰথম কেবিনেটত পাছ কৰাই আপোনালোকৰ দৰমহাটো দিয়াৰ কাৰণে আমি ব্যৱস্থা কৰাম। কিন্তু আজি কথা হৈয়ে ৰ'ল। আজি চৰকাৰ গঠন হোৱা প্ৰায় এবছৰ হয়, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ সমস্যাসমূহ কোনো ধৰণৰ গুৰুত্ব নিদিলে। আৰু চাওক, সেই নিৰ্বাচনৰ সময়তে লখিমপুৰৰ পৰা 33 জনীয়া আমাৰ গৃহৰক্ষী দল এটা যেতিয়া আমাৰ কাৰ্বি আংলঙলৈ লৈ গৈছিলে, ৰাস্তাত দুৰ্ঘটনা হৈ তাত এজন ঢুকাই গৈছিলে আৰু 30 জন বৰ্তমান ল'ৰা পংগু হৈ কৰ্তব্য কৰিব নোৱাৰে, ঘৰত কক বকাই আছে। তেওঁলোকৰ কোনো ধৰণৰ সুবিধা নাই, কোনো ধৰণৰ চৰকাৰী অনুদান নাই। গতিকে আমি নিস্বাৰ্থভাৱে আমি চৰকাৰক সেৱা আগবঢ়াই আহিছোঁ, আমাৰ প্ৰাপ্যসমূহ দিবৰ কাৰণে আমি তেখেতক অনুৰোধ জনাই আহিছোঁ, কিন্তু কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। সেয়ে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, এই যে 24,696 জন আমাৰ অসমত গৃহৰক্ষী স্বেচ্ছাসেৱক আছে, তেওঁলোকৰ পৰিয়ালটো, তেওঁলোকৰ ল'ৰা ছোৱালীক উচ্চ শিক্ষা, নৈতিক শিক্ষাৰ প্ৰদানেৰে আপুনি আমাৰ মজুৰিটো বৃদ্ধি কৰক। 300 টকাৰে বৰ্তমান আমি চলিব নোৱাৰোঁ। আৰু 1947 চনৰ যিখন আমাৰ অসম গৃহৰক্ষী আইন আছে, সেই আইনখন সংশোধন কৰি আমাক চাকৰি নিয়মীকৰণ কৰক।